মধুফুলম পাতেৰে পাভ মাছৰ টেঙা জোল হেল্ল' মই ইউটিউব ফেমিলি আহি হওক আপোনালোক সকলোৱে ভালে আছে চ' ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি মই পাভ মাছৰ টেঙা জোলৰ ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ চ' ইয়াৰ কাৰণে মই মধুফুলম পাতখিনিও চিঙি ল'ম আৰু এতিয়া যিহেতু নতুনকৈ পাত ওলাইছে একেবাৰে কুমলীয়া আৰু এয়া এইখিনি চাইছেনে চিঙা হৈ গ'ল ইমান কণ হ'লেই হৈ যাব এইখিনি এতিয়া ধুনীয়াকৈ ধুই ল'ম আৰু পাভ মাছখিনিও চাফা কৰা হৈ গৈছে ইয়াৰ যে পেটটো কাটি পেটটোখিনি উলিয়াই দিলে হৈ যায় ইমান একো বাচিবলৈ নাথাকে আৰু এয়া এইখিনি নিমখ হালধি সানি ল'লোঁ আৰু এতিয়া এইখিনি ভাজি ল'ম চ' মিঠাতেলখিনি ধুনীয়াকৈ গৰম কৰি ল'লোঁ মাছকেইটা ভাজি ল'ম পাভ মাছ মই ফাৰ্ষ্ট টাইম ইয়াৰে আগতে এটা ৰেচিপি দিলোঁ ছজিনাৰে পাভ মাছৰ চ' মই পাভ মাছ কেতিয়াও খোৱাও নাছিলোঁ আৰু কেতিয়াও বনোৱাও নাছিলোঁ চ' একেদিনাই মই দুটা ভিডিঅ' শ্বুট কৰিছিলোঁ চ' ইয়াৰে আগৰ ৰেচিপিটোৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব চ' চাই ল'ব পাৰিব চ' মাছখিনি ভাজা হৈ গ'ল এইবাৰ একেখিনি তেলতে ইয়াতে কেইটামান সৰিয়হ গুটি দি দিছোঁ আৰু এইফালে এটা শুকান জলকীয়া কুটি লোৱা নহৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু ইয়াতে এড কৰিছোঁ দুটা বিলাহী বিলাহীখিনি সোনকালে গলিবলৈ ইয়াতে এড কৰিছোঁ নিমখ সোৱাদ অনুসৰি অকণমান হালধি পাউদাৰ আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি গেছৰ ফ্লেমটো ল' কৰি বিলাহীখিনি চফ্ট হোৱালৈকে এনেকৈ ভাজি থাকিম আৰু বিলাহীখিনি চফ্ট হোৱাৰ পিছতে ইয়াতে এড কৰি দিলোঁ টেঙা পাতখিনি সৰু সৰুকৈ কাটি আৰু এইখিনি দুয়োখিনি দুই তিনি মিনিট ভাজি ল'ম যাতে এইখিনি আৰু বেছি মানে শাকখিনি চফ্ট হৈ যায় চাব পাৰিছে আৰু এই বিলাহী আৰু শাকখিনি ভাজি থাকোঁতে যিটো গোন্ধ মানে পোৱা যায় ন ভোক লাগি যায় বহুত টেষ্টি টেষ্টি গোন্ধ ওলায় আৰু এইখিনি ধুনীয়াকৈ ভজা হোৱাৰ পিছতে ইয়াতে জোলৰ কাৰণে পানী এড কৰি দিলোঁ আৰু উতল আহোঁতে ইয়াতে মাছকেইটাও দি দিলোঁ আৰু আজি মই বহুদিনৰ মূৰত অসমীয়াত ভইচ অ'ভাৰ কৰি আছোঁ ভাবিলোঁ অসমীয়া টেঙা জোল বনাইছোঁ আজি অসমীয়াতে ভইচ অভাৰ কৰি দিওঁ চ' এয়া জোলখনো উতলাই ল'লোঁ আৰু অকণমান গোটা কৰি দিলোঁ এয়া চাইছেনে গেছৰ ফ্লেমটো হাই কৰি খাবলৈ খুবেই ভাল হৈছে আৰু এইফালে আপোনালোকক যদি ৰেচিপিটো ভাল লাগিলে দেখিলে একেবাৰে চিম্পুল হয় আপোনালোকেও জানেই এনেকৈ বনায় তথাপিতো যিহেতু পাভ মাছে বনালোঁ আপোনালোকক দেখুৱাই দিলোঁ চ' এয়া মোৰ মাছৰ টেঙা বনাই ৰেডি হৈ গ'ল আৰু এয়া পাভ মাছ চজিনাৰে যিটো বনাইছিলোঁ ৰেচিপি আপোনালোকে চাব পাৰিব ডেছক্ৰিপশ্যনত লিংক আছে চ' এয়া আজিৰ লাঞ্চ মোৰ বনাই ৰেডি হৈ গ'ল আৰু ভিডিঅ'টো যদি ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলেগটো প্ৰেছ কৰি অল কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বাই